পানী কমিছে পলখে পুতিলে কঠীয়া বানে ধোৱা পজালৈ পৰিয়ালবোৰ উভতিছে কৰবাত বানৰ মাজতেই শ্ৰাদ্ধৰ আয়োজন আহাৰৰ বলিয়া বানত ক্ষতিগ্ৰস্ত 50,000 হেক্টৰ কৃষিভূমি সোমবাৰ পৰ্যন্ত বানৰ প্ৰভাৱত মৃত্যুৰ সংখ্যা 72 জনলৈ বৃদ্ধি এতিয়াও আশ্ৰয় শিবিৰত 48,124 গৰাকী লোক জলপ্ৰলয়ে বাৰুকৈয়ে টচ নচ কৰি থৈ গ'ল ৰাজ্যবাসী ঘৰৰ ভিতৰে বাহিৰে বোকা আৰু পলস দৃশ্যটো সোণাৰীৰ খাপে খাতিৰ বানে টচ নচ কৰি থৈ গ'ল শ বিঘা কৃষিভূমি ঘৰবোৰৰ ভিতৰত চাব নোৱাৰা অৱস্থা 4-5 বিঘা পুনৰ এজন মানুহে খেতি কৰিছিলে ভেন্দি জিকা তিতা কেৰেলা ভাত কেৰেলা বেঙেনা কুমুৰা তেনে ধৰণৰ আমি ফসল আমি খেতি কৰিছিলো গতিকে এই বলিয়া মানে আহি দুবাকে আমাক অনিষ্ট কৰি গ'লহি এতিয়া আমি মানে চলিব মেলিবৰ কাৰণেতো আমাৰ কোনো সমৰ্থই নাইকিয়া হৈ থাকিলে ক্ষতিগ্ৰস্ত নৈপৰীয়াৰ আহ্বান চৰকাৰলৈ এতিয়া সব বানপানী সব মৰি খতমে হৈ থাকিলে এতিয়া আমি মানুহবোৰ থাকিব দিগদাৰ হৈছে ইয়াৰ ঘৰৰ পৰা গৈ মেলি নামঘৰ থাকিবলগীয়া আছে ভাত এটা বনাব পৰা নাই থাকিব পৰা নাই শাক পাচলি বেগানলৈকে শেষ হৈ গ'ল গৰু ছাগলী কিছুমান বেমাৰ হৈ মৰি গৈছেগৈ এতিয়া চৰকাৰে আমাক কিবা এটা সুবিধা দিলে ভাল পাওঁ মঠাইটো যদি ভাগিয়ে গুচি যাওঁ খহি গুচি যাওঁ মানুহবোৰ ক'ত থাকিম আমি মঠাই এটা দিলে ভাল পাওঁ কলঙৰ জলপৃষ্ঠ বৃদ্ধি পোৱাত শাক পাচলি ক্ৰমাৎ অনিষ্ট হ'বলৈ ধৰাত পুৰত নহওঁতেই কৃষকে চপাবলগীয়া হৈছে সকলো ফচল ঋণ লৈ কৰা কৃষিভূমিৰ ফসল বিক্ৰী কৰিবলগীয়া হৈছে পানীৰ দৰত সৰু কাটিব লগা হৈছে উপায় নাই নহলে পানী তলত ডুব যাব কোনোবাই লোন লৈছে লোন দিব নোৱাৰিব নিজৰ খাবলৈ কাৰণে বেলেগ চিন্তা চৰ্চা কৰিব লাগিব কিন্তু লোন কেনেকৈ দিব বানে ধোৱা বিলাচীপাৰাৰ বাহিৰ চুৱাপাতা দৈখোৱা মাছানেৰ আলগা আদি অঞ্চলত কৃষকে এতিয়া মূৰে কপালে হাত দিবলগীয়া হৈছে ঢেকিয়াজুলিৰ 3 নং চিতলমাৰীৰ কৃষক ৰাইজৰো তথৈবচ অৱস্থা জলকীয়া বেঙেনা খেতি কৰিছো মই 1 বিঘা জলকীয়া 1 বিঘা বেঙেনা খেতি কৰিছো এতিয়া সব মৰি গ'ল এতিয়া কেনেকৈ চলিম নচলিম বুজিব পৰা নাই ফুল ফুলি ফল ধৰিবলৈ লওঁতেই জুৰিয়াৰ খুটিৰ পাৰৰ পথাৰতো বাঢ়নি পানীয়ে চলালে তাণ্ডৱ মানিকপুৰৰ বাছবাৰী আৰু তেন্টনপুৰৰ খালি ধানৰ পথাৰত আঁঠুলৈকে বালি কেৱল কৃষিভূমিয়ে নহয় বানে ধোৱা অধিকাংশ গাঁৱতেই পথ উপপথৰ চিন মুকাম নোহোৱা হ'ল বোকাখাটৰ 2 নং বহিখোৱাত জহি খহি গৈছে বাটপথ নআলি খালৈজান সংযোগী মূল পথটো এতিয়া পথ নে পথাৰ ধৰিব নোৱাৰা অৱস্থা টেঙাখাটৰ ঘোমতালতো একেই পৰিৱেশ কোনোৱে আজি পৰ্যন্ত বিচাৰি পোৱা নাই গোহালিৰ গৰুহাল এতিয়া চক আপোনালোকৰ সন্মুখতে মোৰ এইখন গোহালিৰ আপোনাৰ গৰু ক'ত আছেগৈ কোনো মানে সিদ্ধান্ত নাই আৰু বেক সাইডে মোৰ যিখিনি তামোলৰ পুলিৰ পৰা আদি কৰি বায়ুটো প্ৰায় নষ্ট হৈছে আৰু মোৰ যিটো ৰন্ধন বন কৰি খোৱা বা মোৰ মেইন ঘৰ এতিয়াও আপোনাৰ ভিতৰখন একেবাৰে খৰাব উপায় নাই উত্তৰ হাইলাকান্দিৰ বানেগৰকা গাঁওবোৰতো অনুৰূপ পৰিৱেশ বাসগৃহ বিদ্যালয় সৰ্বত্ৰ বোকা আৰু পলস যোৰহাটৰ ব্ৰহ্মপুত্ৰৰ কাষৰীয়া অঞ্চলত ৰোগীয়া স্বামীক লৈ মথাউৰিৰ ওপৰতেই দিন অতিবাহিত কৰিছে এইগৰাকী দুৰ্ভগীয়া মহিলাই গোটেইখন ডুবিলে মই মানে থাকিব নোৱাৰিলোঁ মানুহটোক পিঠিতে লৈ আহিছোঁ আমাৰ ঠাইৰ ওপৰলৈ লৈ আনি ইয়াতে পেলাই থৈ দিছোঁ সি পৰি থকা বোলো কি কৰিব কোনে নিব মোক কোনে চাব সেইটো কাৰণে ইয়াতে পেলাই থৈ দিছোঁ ইয়াতে আছা কলিয়াবৰৰ ৰহধলা পঞ্চায়ত কাৰ্যালয় আৰু পথৰ ওপৰত আশ্ৰয় গ্ৰহণ কৰি আছে 3 শতাধিক পৰিয়ালে খোৱাঙৰ কাৱৈমাৰীত এয়া আশ্ৰয় শিবিৰতেই কৰিবলগীয়া হ'ল শ্ৰাদ্ধৰ আয়োজন মৰাণৰ সমীপৱৰ্তী কুটুহা ভগামূৰত মৰাণহাট প্ৰেছ ক্লাবে বিতৰণ কৰিছে বান সাহায্য ইফালে ডিব্ৰুগড়ৰ কলাখোৱা থানগাঁৱত বানাক্ৰান্তৰ ক্ষোভৰ সন্মুখীন হ'বলগীয়া হ'ল বিধায়ক চক্ৰধৰ গগৈ নলবাৰীৰ টিহুৰ পূব বৰপিতৰ ৰাইজৰ আশংকা খেতি বাতি কি আৰম্ভ কৰিব এতিয়াতো খোলাই আছে নাওমান পানী পেলিলে মানুহখিনিৰ অলপ টেনশ্যন হয় কইঠা পাৰিলোঁ 2বাৰকৈ সেই এবাৰো পাৰি থৈ দিছোঁ আৰু পানী আহিলে আৰু খাব নাৰায়ণপুৰৰ বৰবিল বালিগাঁও অঞ্চলত সোৱণশিৰিৰ খহনীয়াই ধাৰণ কৰিছে কালৰূপ ৰূপহীহাটৰ 3 নম্বৰ ভুৰবন্ধাটো খহনীয়াই কঢ়িয়াইছে ভাবুকি
তিনিচুকীয়াৰ অধিকাংশ এলেকাতেই বানপীড়িতক পিঠি দিয়াৰ অভিযোগ জনপ্ৰতিনিধি আৰু প্ৰশাসনৰ বিৰুদ্ধে। পানী যোৱাৰ পিছত আমাৰ মানে খোজ কাঢ়িবলৈ উপায় নাইকিয়া এইডোখৰ জেগাত যে একদম পলসত মানে সোমাই বস্তুবিলাক অঁতৰাব লাগে, থ'ব লাগে, ধুব লাগে। কোনোমতে মুঠতে এইখিনি কৰি লৈছোঁ আৰু গোটেই কাপোৰ কানি নিগনিয়ে কাটিছে। ঘৰ বনাবলৈ বাঁহ আনি থৈছিলোঁ সেনেকৈ ল'ম বুলি এতিয়া চব উটুৱাই নিলে। কোনোৱে অহা নাই। ইলিপ দিছে, ইলিপত মুঠতে সেই মিঠাতেলৰ বটল এটা পাইছোঁ। শিলচৰত পানী কিছু কমিছে যদিও খাদ্য সংকটত পৰিছে পশুধন। চৰকাৰীভাৱে কোনো সাহায্য নোপোৱাত পশু খাদ্যৰ বাবে গোপালকসকল পৰিছে বিপাঙত। ডিব্ৰুগড়ৰ খোৱাঙত এতিয়াও ৰাজপথত শিবিৰ পাতি আশ্ৰয় গ্ৰহণ কৰি আছে শতাধিক পৰিয়ালে। ঘৰ দুৱাৰ বুৰিলে, খেতিপথাৰ কঠীয়া চঠীয়া চব বুৰি গ'ল। বাও ধান ছিটিয়াইছিলোঁ সেইবোৰ 8 বিঘা ছিটিয়াইছিলোঁ সেইবিলাকো বুৰিলে। একো নাই আৰু ঘৰ দুৱাৰ। ছাগলীবিলাক ইয়ালৈ লৈ আহিলে, ছাগলীবোৰ ইয়াত বেমাৰ হৈ মৰিছে। মুঠৰ ওপৰত ৰাজ্যৰ দহো দিশে এতিয়া একেই পৰিৱেশ। না জল না থল অৱস্থা, লাখ লাখ নৈ পৰিয়াৰ। ব্যুৰো ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।